হাই ফ্ৰেণ্ডসকল, আজি তোমালোকক ক'বলৈ ওলাইছোঁ 2021 বৰ্ষত মেট্ৰিক পৰীক্ষাত আহিবলগীয়া অসমীয়া বিষয়ৰ কেইখনমান ৰচনাৰ বিষয়ে আজি ক'বলৈ ওলাইছোঁ। আৰু তোমালোকে ভিডিঅ'টো লাষ্টলৈকে চাবা, তেতিয়াহে ভালদৰে বুজি পাবা কোনকেইখন ৰচনা তোমালোকক চাবলৈ দিয়া হৈছে। আৰু তোমালোকে এই ৰচনাখন ভালদৰে চাবা, তেতিয়া মানে তোমালোকে পৰীক্ষাত আৰু বেছি চিন্তা কৰিবলগীয়া নহয়। আৰু এতিয়া বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আহা। 1 নম্বৰতে তোমালোকে চোৱা অসমৰ বানপানী সমস্যা আৰু তাৰ প্ৰতিকাৰ, এই ৰচনাখন তোমালোকে চাবা। 2 নম্বৰ, তোমাৰ প্ৰিয় সাহিত্যিক বা তোমাৰ প্ৰিয় গ্ৰন্থ। 3 নম্বৰ, দৈনন্দিন জীৱনত বিজ্ঞানৰ প্ৰভাৱ। 4 নম্বৰ, অসমৰ প্ৰাকৃতিক সম্পদ। আৰু 5 নম্বৰ হৈছে বৰ্তমান বহুলভাৱে চৰ্চিত এটা বিষয় হৈছে কৰোণা ভাইৰাছ, ইয়াৰ ওপৰত তোমালোকৰ ৰচনা আহিব। 6 নম্বৰ হৈছে তোমাৰ জীৱনৰ লক্ষ্য। 7 নম্বৰ হৈছে বিজ্ঞানৰ উপকাৰিতা আৰু অপকাৰিতা, ইয়াৰ ওপৰত তোমালোকে চাবা ৰচনা। 8 নম্বৰ হৈছে অসমৰ কুটিৰ শিল্প। 9 নম্বৰ হৈছে পৰিৱেশ প্ৰদূষণ আৰু 10 নম্বৰ হৈছে ছাত্ৰৰ কৰ্তব্য। এইকেইখন ৰচনা তোমালোকক দিলোঁ, তোমালোকে ভালদৰে চাই থবা, পৰীক্ষাত আহিব যিহেতু। ভিডিঅ'টো চাই যদি ভাল পালা তেন্তে প্লিজ লাইক কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, এনেকুৱা ধৰণৰ নতুন নতুন বিষয়সমূহৰ ওপৰত ভিডিঅ' পাই থাকিবলৈ। থেংক ইউ।